আসলতে প্রত্যেকজন মাক দেউতাকে লড়া ছোৱালীক লৈ চিন্তিত যে মোৰ লড়া ডাঙৰ হ'ব মোৰ লড়াই মোক কামাই খুৱাব সৰু সৰু ভাই ভনী কিটা চাব আৰু আমাৰ ওমাই জান তোকে হে দেখা পাই ওমাই জান ৰাতি তোক কোনি নাই এ মাই জানৰ কুকু সমে সকেলা ঘণ্টাটা কোনে পায় আ কোনে পায় নহয় মানে মাকৰ মেখেলা চাদৰ পিন্ধি দেখিছা না নাই বাৰু ইহঁতৰ মক্কেলামি ওমাই জান তোকে হে দেখা পাই হেল্ল' গাইজ ভিডিঅ'টো শেষলৈ চোৱাৰ আগতে শুনা লকডাউনৰ কাৰণে সকলোবোৰ ঘৰতে থাকিবলগীয়া হৈছে তো ঘৰত থাকি থাকি তোমালোকে আচলতে মোবাইলৰ সহায়ত পইচা কামাব পাৰিবা তো মই নিজে লকডাউনৰ সময়ত ঘৰত থাকি থাকি কাছিনো খেলি সময়বোৰ পাৰ কৰিছিলো কিন্তু বৰ্তমান সময়ত ই হৈ পৰিছে পইচা কামাব পৰা অন্য এক ৰাস্তা হয়তো এতিয়া তোমালোকে মোক সুধিবা যে কাছিনোৰ পৰা কেনেদৰে পইচা পাব পাৰি কেৱল মাত্ৰ ফৰা বিচ চাইডত খেলি তোমালোকে আচলতে লকডাউনৰ সময়ত ইয়াৰ পৰা ৰিয়েল মানি আন কৰিব পাৰিবা তো মই তোমালোকক দেখুৱাই আছো চোৱা তো মই এতিয়া এইটো স্পিন কৰি দিলো ওহ দেখিছা না নাই প্ৰথমবাৰতে 2000 টকা পালো ৰবা আৰু এবাৰ কৰি দেখুৱাও ওহ 3750 টকা তোমালোকে দেখিলা না কেৱল মাত্ৰ মই দুবাৰ স্পিন কৰিয়ে 20 ছেকেণ্ডৰ ভিতৰত 5750 টকা আৰ্ণ কৰিলো আৰে এইটো মাত্ৰ মই খালি তোমালোকক দেখুৱাইহে দিছো তোমালোকে ইয়াত যাই নিজে স্পিন কৰি কম সময়ৰ ভিতৰতে বহুত টকা আৰ্ণ কৰিব পাৰিবা তো ডেসক্ৰিপচনত মই লিংকটো দি থৈ দিছো তোমালোকে তাৰ পৰা খেলা আৰু পইচা কামোৱা মাকৰ মেখেলা চাদৰ পিন্ধি ভিডিঅ' বনোৱা আধা মতা আধা মাইকী গাভৰু কেইটাক দেখি উঠিল গা তাকে দেখি আমাৰ ককায়ো আইতাৰ মেখেলা চাদৰ যোৰ পিন্ধি ওহ হো ডেকা কেইটাই কৰালৈকেতো ঠিকেই আছিল কিন্তু এই বুঢ়াটো পিন্ধি লৈছে ঘৈণীয়েকৰ মেখেলা চাদৰ কপালত লৈছে সেন্দুৰ আৰু যোৱা বছৰে দুৰ্গা পূজাৰ পৰা 30 টকা দি কিনি অনা চশমাযোৰ পিন্ধি লৈ পাপ্পা কি পৰি ইহঁতে আকৌ টিকটকত আছে ৰিপ্ৰেজেণ্ট কৰি কিন্তু কেনেকৈ এজন দুৰ্দান্ত প্ৰেমী নিজৰ প্ৰেম ভাল পোৱাৰ কাৰণে সকলো কৰিব পাৰে বুকু ফালিব নোৱাৰিব পাৰে কিন্তু পিন্ধি থকা গেঞ্জিটো ফালিব পাৰে বুকু ফালি লিখি লম তোমাৰ নাম লিপিকা চিৰিং চিৰিং কপে বুকু যদি নাপাওঁ কাষত তোমাক এই 15 ছেকেণ্ডৰ ভিডিঅ'টোত গেঞ্জিটো ফলাৰ বাহিৰে কিবা টেলেণ্ট যদি তোমালোকে দেখা পালা তেনেহলে মোক কমেণ্ট কৰি জনাবা নহয় মানে পিন্ধি থকা গেঞ্জিটো ফালিলেও হৈ গ'ল ভিডিঅ' ও ভাই মাৰ নাকেলা মোক কোনোবাই মুণ্ডা ছিঙি যোৱাকে মাৰ নহয় মানে কেনেকে হে ৰহে ভাল গাইজ জীৱনত হয়তো মোৰ দৰে তোমালোকেও কেতিয়াও গছত উঠি গুৰি কটা মানুহ দেখা নাই কিন্তু আজি মই তোমালোকৰ আগত দেখুৱাম চাবা মন গৈছে চাবলৈ জীৱন বাটত হয়তো তোমালোকে বহুতো গাধ লগ পাবা কিন্তু ইয়াৰ দৰে মাথাত নাল বোলা বস্তুটো একেবাৰে নোহোৱা গাধ নাম্বাৰ ওৱান লাইফত নাপাবা গাইজ আজিৰ এই ভিডিঅ'টো শেষ কৰি যোৱাৰ আগতে শুনা ডেস্ক্ৰিপচনত ফৰা বিচ চাইডৰ লিংকটো দি থৈ দিছো তোমালোকে তাত কাছিনো খেলা আৰু ঘৰত বহি বহি পইচা কামোৱা